Pon. Tu nam tu. Hi, hello, namaskar, and welcome to my YouTube channel. Uttar Purbanchal YouTube channel. Hokole ka punobar swagatam jaisu. Blog video to arambho koru. Aji video apnalokor moi kajor eta video dekhabol goi asu. Mane mur jibonor ditiyo bar mane kas khabolai jam. Eta phone prothome logo jani kho jam. Logo jani kho. E phala ase. Goil goil prothome. Log log. O e jani mu logo jani. Aji to gitu pa dimro. Etia moi logo jani kho thumai olo bohi loisu. Aru ইয়াৰ পিছত আপোনালোকক কাজ দেখাবলৈ যাম কিন্তু তাৰ আগতে মোক কিবা খাবলৈ দিছে গতিকে ইয়া মই খাই লওঁ পিঠা মই এতিয়া খোৱা লোৱা হৈ গ'ল আৰু লগৰ যে তামোল কাটিছে মই এনেই তামোল পাণ নাখাওঁ এতিয়া কাটিছে এতিয়া খাওঁ মোৰ নামে নাই নামে নাই বুলি কৈছে আজি দিমে কালি তোৰ নামটো এজনী আমাৰ এটা আমাৰ তাৰ নামটো নকলে ৰখিম ৰান আৰু এতিয়া মই সিহঁতৰ ঘৰৰ পৰা ওলালোঁ আৰু এই পথা দেখা পাইছে নে এইবিলাক যে টিপাল লগাইছে ঘৰ বনাইছে আৰু ইয়াত হ'ব খেল মানে খেল হ'ব ইয়াত ৰাতি কিবা খেল খেলিব চাগে মই নাজানো আৰু এতিয়া ব্লক আমি য'ত কাজ হ'ব তালৈ লৈ যাওঁ কিন্তু তাৰ আগতে আমাৰ ঘৰৰ মানুহ আছে গতিকে তাত পোনপ্ৰথমতে সোমাই লওঁ আৰু এটা কথা ভিডিঅ'টোত ক'বলৈ থাকি গৈছে আৰু এই কাজখন মই য'ত কাজ খাবলৈ গৈছোঁ এই কাজখন হৈছে মাকুম ডিমহলা গাঁৱত মানে ধুলিজান গাঁওখন পাৰ হৈ মাকুম ধুলিজান গাঁও পাৰ হৈ পাব মাকুম ডিমহলা গাঁও আৰু এইখন হৈছে ডিমহলা গাঁও কেতিয়া আহিলে কেতিয়া আহিলে এজনী ফটো নেমাৰিবি দেই ফটো নহয় ভিডিঅ' হয় হয় দুইটা হয় আৰু এতিয়া মই সিহঁতৰ ঘৰৰ পৰা ওলালোঁ মানে ঘৰ মানুহ ঘৰৰ পৰা এতিয়া ওলালোঁ আৰু এতিয়া মই আপোনাক দেখাবলৈ গৈছোঁ কাজ ক'তনো কাজ পাতিছে কাজ মানে কি সকলো ডিটেইলছত ক'ম আৰু পোনপ্ৰথমতে এতিয়া এই কাজ ক'তনো পাতিছে এই ঠাইটো দেখুৱাইছোঁ পোনপ্ৰথমতে আৰু এয়া হৈছে কাজৰ ঠাই মানে পথাৰত পাতিছে পথাৰত মানে আৰু নামঘৰত হ'ব কীৰ্তন এয়া চব ভাৰ লৈ লৈ আহিছে মানুহবিলাকে গেট মা কান্দো কি ইয়াত গেট লগাই দিছে ইয়াত গেট লগোৱাৰ কাৰণে এইটোৱে মানে গেট মানে বাঁহ এটাতে বান্ধি দিছে ৰাস্তাটো ৰাস্তাটো নামঘৰটো ইফালৰ পৰাও যাব পাৰি মানে গাড়ীবিলাক আচলতে ইয়াত বন্ধাৰ কাৰণে এইটোৱে কাৰণ ইয়াত নামঘৰ আগত গাড়ী ভিৰ লাগি যাব সেইটো কাৰণে ইয়াত দাং এডাল লগাই দিছে মানে বাঁহৰ এডাল দাং বান্ধি দিছে আৰু ইয়াত চাক নামঘৰ ইয়াত আদৰণি জনাইছে ডিমহলা মায়ামাৰ নামঘৰ আৰু নামঘৰটো এইটোৱে হৈছে ডিমহলা নামঘৰ ডিমহলা মায়ামৰা নামঘৰ আৰু নামঘৰটো এইফালে আছে এখন ফিল্ড মানে বাওঁ চাইডে আৰু সেইফালে এটা ৰাস্তাও আছে বাওঁ চাইডে এফালে এবাৰ ঘূৰাই দিছোঁ আপোনালোকক কেমেৰাটো এফালে চাওক এইটো হৈছে এইফালৰ পৰা ঘূৰি অহা ৰাস্তাটো সেইকাৰণে সেইফালেদি বান্ধি দিছে আৰু ইয়াতো এডাল দাং বান্ধি দিছে আৰু ইয়াত আলহীবিলাক আহিছে ইয়াত ভাৰ লৈ লৈ আহিছে লগ পালোঁ মানে মোৰ লগৰ মোৰ লগ নহয় নামটো কৈ যাওক হোমেন চেতিয়া হোমেন চেতিয়া অঁ কি লগাইছে সমূহীয়া আদ্য স্বাৰ্থ আদ্য স্বাৰ্থ হোমেন চেতিয়া আৰু এইখনেই হৈছে নামঘৰটো গেটৰ মুখ মানে দৰ্জা মুখ এইখনেই এয়া চাওক ভিতৰত মানুহবিলাক লাহে লাহে গোট খাইছে আৰু এইবিলাক দেখিছে এইবিলাক খোলাবিলাক এইবিলাক হৈছে বৰ বৰ খোলা বুলি কয় এইবিলাকক আৰু এইফালে বাওঁ চাইডে আছে বস্তু বাহিনী মানে এতিয়া মানুহবিলাকে ভাৰ লৈ লৈ আহিছে এই ভাৰবিলাক মানে ইয়াত জমা কৰি আকৌ বান্ধি দিয়া আৰু বান্ধি দিয়া হয় আৰু সেই ৰাতি সকলো সৰু সৰু খোলাবিলাক মানে যিবিলাক চকুৱা খোলা বুলি কয় সেইবিলাকক সকলোকে মানে বিলাই দিয়া হয় এইবিলাক বৰ খোলা আৰু এইবিলাক পথাৰত এইবিলাক সৰু সৰু খৰি দেখিছে নহয় ভাগ কৰি থোৱা আছে এইবিলাকক চকুৱা খোলা বুলি কয় আৰু এইফালে স্কুলখন আছে স্কুল ডিমহলা এল পি স্কুল সেইখনেই আৰু ব্লক এবাৰ আপোনালোকক ভালদৰে দেখুৱাই লওঁ আৰু ইয়াত বৰ খোলা চকুৱা খোলাৰ লগতে যজ্ঞ খোলা বুলিও আছে যজ্ঞ খোলা আৰু ইয়াত মানে যজ্ঞ খোলাত সকলোৱে খাব পাৰি আৰু ইয়াত বেলেগ বেলেগ গাঁৱৰ পৰা অহাবিলাক বেলেগ বেলেগ সেই ঠাইত থোৱা সেইবিলাক চকুৱা খোলা বুলি কয় আৰু বৰখোলাও দিয়া আছে বৰখোলাত বৰখোলাত ভকতীসকল খোৱাৰ পিছতহে খোৱা খাব পৰা যাব
আৰু এবিলাক চাওক খোলাবিলাকত নাম দিয়া আছে, নাম দিয়া নাই আচলতে, ইয়াত নম্বৰ দিয়া আছে, এইটো 114 নম্বৰ, ইয়াত নম্বৰ দিয়া আছে, কিছুমান ঠাইত নামো দিয়া দেখিছোঁ মই আৰু কিছুমান গাঁৱৰ নাম দিয়া থাকে, কিন্তু ইয়াত গাঁৱৰ নাম দিয়া নাই, ইয়াত নম্বৰ দিয়া আছে। আজি ওৱান প্লাছে ভিডিঅ' কৈছোঁ খোলা সেই তালৈকে আছে। এক মিনিট মোৰ মোবাইলটো ভৰাই লওক পোন প্ৰথমতে, মোৰ এটা 360 ভিউ চাই লওক। আৰু সেইবিলাক চাওক ওপৰত লাইট লগাই থৈছে, লাইট চাৰিটা ঠাইত লগাই থৈছে ডাঙৰ ডাঙৰকৈ, চাৰিটা পাঁচটামান লগাই থৈছে এনেকুৱা ডাঙৰ ডাঙৰকৈ। এবাৰ এইফালে এবাৰ ঘূৰি লওঁ, এই এখন এখন খোলা তাৰমানে এখন কি কি খোলা বুলি কয়, সেইখনতো বৰ খোলা বুলি কৈছিলে, এখন সৰু সৰু খোলা ন, নাম্বাৰ দিয়া আছে, তাত ক'ৰবাত লিষ্ট থাকিব পাৰে মানে ৰান্ধিছোঁ মানে এতিয়া তাতে খৰি দিছে অলপ অলপ, মানে প্ৰত্যেকখন গাঁৱৰ এখন এখন খোলা থাকিব নেকি, নাম থাকিব, তাত নাম থাকিব। অঁ জীৱনৰ দ্বিতীয়বাৰ কাজ খাব লাগিছোঁ, দ্বিতীয়বাৰ। আজি ভিডিঅ'টো কেমেৰা কোৱালিটি কেনেকুৱা পাইছে ৰাইজ কমেণ্টত জনাবচোন। আজি ভিডিঅ'টো মানে মোৰ মোবাইলে ৰেকৰ্ডিং কৰা নাই, মোৰ লগৰটো মোবাইলে ৰেকৰ্ডিং কৰিছোঁ, মানে এইটো ওৱান প্লাছ মোবাইল হয়, ভিডিঅ' কৰি ভাল লাগিছে। আৰু ইয়াত চাওক এইটো পোষ্টান ভঁৰাল, ভঁৰাল মানে ইয়াত বস্তু বাহিনী থৈছে, ইয়াত এইবিলাক চাওক ওচৰৰ পৰা দেখুৱাইছোঁ, এইবিলাক চৰু কেৰাহী, ইয়াত চাউল বান্ধি থৈছে পলিথিনত, এইবিলাক কবি, এইটো 2 নম্বৰ ভঁৰাল। আৰু এইফালে হাঁহৰ হাঁহ জমা কৰিছে, এইবিলাক হাঁহবিলাক ইয়াত লিখা আছে প্ৰৱেশ, ইয়াত চাওক হাঁহ এইবিলাক হাঁহ জমা কৰি থৈছে। আৰু এয়া হৈছে দিনৰহে দৃশ্য, আপোনালোকে ৰাতিৰ দৃশ্য চাব কেনেকুৱা লাগিব, আপোনালোকে ৰাতিৰ দৃশ্য দেখাম। এইবিলাক হাঁহ আৰু এইটো ভঁৰাল নম্বৰ চি, ওপৰত চি লিখা আছে ভঁৰাল নম্বৰ। আৰু এয়া হৈছে খৰি, প্ৰত্যেকখন খোলাতে এনেকৈ খৰি থৈছে, চাব বেগছেৰে। মই এতিয়া বৰ্তমান লগত আগল যাওঁ, আকৌ পিছত আহিম, পিছত ৰাতিকৈ আহিম লগত লগত, ৰাতিকৈ নহয় ইমান ৰাতিকো নহ'ব আৰু, অলপ সোনকালে আহিম, এতিয়া নাই হোৱা পিছত কাজ মানে ৰাতি হোৱা আচলতে সেইটো কথা। আৰু এইফালে হৈছে লাইনা গাঁও, এইখন চাওক লাইনা গাঁও, আৰু সেইফালে এটা অৱশেষ আছে, মই এতিয়া মানে বৰ্তমান লগত আগলৈ গৈ আছোঁ আৰু ৰাতিকৈ আহিম আমি, এতিয়াতো হোৱা নাই, এতিয়া ৰাইজ আহি আছে চাওক। চাওক চাওক ক'ত আহি পাইছোঁ, ৰ ৰ ওচৰত গৈ আছোঁ, ওচৰত গৈ আছোঁ, ওচৰত গ'লে ভালকৈ কেমন দেখিব, ক'ত আহি পাইছোঁ, হেল্ল' ৰাইজ, চাওক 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 ক'ত আহি পাইছোঁ চাওক, এই ৰাইজ কি চাওক মোক দেখাই নাপাব ৰাইজ, আন্ধাৰ মুধাই, লাইট ক'ত আহি পাইছোঁ আজি, মজা লাগিছে মজা লাগিছে, চাওক ৱাইড এংগেল লেন্স কৰি লৈ যাব, কাৰেণ্টটো আহিলে বেছি ভাল লাগিব, কাৰেণ্টটো নাই এতিয়া। ইয়াৰ আছে কাজৰ ৰাতিৰ দৃশ্য, আপোনালোকে চাওক, অথনি মই দিনত আহিছিলোঁ কিন্তু এতিয়া ৰাতিৰ দৃশ্য চাওক কেনেকুৱা ভিৰ। এখন অধিবেশন পতাৰ দৰে হৈছে, আপোনালোকে ভালকৈ চাওক, আজি বাইক ঘূৰাই কিজনীক দেখাব লাগিব, আৰু ৰাইজ অথনিৰ পৰা কৈ আছোঁ মই মায়ে মৰা নামঘৰ, মায়ে মৰা, মায়ে মৰা মই জনাত যিমানখিনি জানো মায়ে মৰা মৰাণসকলক বুজায়, সেইকাৰণে মায়ে মৰা নামঘৰ বুলি কোৱা হৈছে। আৰু এইটো ভিডিঅ' এটা সপ্তাহ কৰোঁ, নহ'লে বহুতেই দীঘল হৈ যাব, বাকী অংশবিলাক নেক্সট ভিডিঅ'ত দেখা হ'ব, ধন্যবাদ, জয় অসম, বাই বাই।